আজি ৰাতিপুৱা যেতিয়া আমাৰ মন্দিৰৰ বামুণ আহি পায় যেতিয়া মন্দিৰ খুলিবলৈ যায় তেতিয়া দেখা পায় যে গোটেই তলাবিলাক ভঙা আছে। ভিতৰত সোমাই পেলাই চাই মন্দিৰৰ যিটো লাড্ডু গণেশ আৰু ৰাধাকৃষ্ণৰ মূৰ্তি লগতে লক্ষ্মী গণেশৰ মূৰ্তি যিটো গোল্ড প্লেটেড আছিলে গোটেই চুৰ হৈছে। লগতে আমাৰ ৰাম দৰবাৰ আৰু শ্ৰী হনুমানজীৰ যিটো মুখ্য দৰজাৰ গোটেই লকবিলাক ভাঙিছে, লকবিলাক ভাঙি আৰু আমাৰ যিটো হেৰি আছিলে আপোনাৰ দানপাত্ৰৰ গোটেই পইচাখিনি নিছে, কইনছবিলাক থৈ গৈছে, কিন্তু গোটেই যিটো নোটছ আছিল, কাৰেঞ্চি আছিল সেইখিনি লৈ গৈছে। লগতে আমাৰ যিটো পঞ্চমুখী বালাজীৰ যিটো আৰতিৰ নতুনকৈ অনা হৈছিলে এইটো ৰূপৰ আৰতিৰ যিটো সামগ্ৰী সেইখিনি লৈ গৈছে। আটাইতকৈ ডাঙৰ কথা যে আমি আজি মৰ্মাহত হৈছোঁ, বহুত ক্ষোভ আছে মনত যে আমি আমাৰ অসমৰ যিটো এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ থাকে স্মাৰ্ট পুলিচ, আমাৰ স্মাৰ্ট পুলিচ হৈ আছে, হৈ থকাটো ডাঙৰ কথা নহয়, কিন্তু তেওঁলোকক এক ঘণ্টা ধৰি আমি ফোন মাৰি আছোঁ, চবৰে মোবাইল চুইচ অফ। হনুমান মন্দিৰত হ'ল এতিয়া বৰ বেয়া লাগিছে, ইমান হেৰি থকাৰ পিছতো আছে তালা ভাঙি মূৰ্তিবিলাক লৈ গ'ল, টকা পইচা চব লৈ গ'ল ৰাতিপুৱা। আৰু আমি থানাত আমি জনাইছোঁ, এতিয়া থানাৰ মানুহ আহিছে, আমি এইটো বুজিম কেনেকৈ বস্তুটো হ'ল, আৰু আমি হেঁচা দিম যে এই চুৰবিলাক যিবিলাক কৰিছে সেইবিলাক ওলাব লাগে। আজি ৰাতিপুৱা যেতিয়া আমাৰ মন্দিৰৰ বামুণ আহি পায় যেতিয়া মন্দিৰ খুলিবলৈ যায় তেতিয়া দেখা পায় যে গোটেই তলাবিলাক ভঙা আছে। ভিতৰত সোমাই পেলাই চাই মন্দিৰৰ যিটো লাড্ডু গণেশ আৰু ৰাধাকৃষ্ণৰ মূৰ্তি লগতে লক্ষ্মী গণেশৰ মূৰ্তি যিটো গোল্ড প্লেটেড আছিলে গোটেই চুৰ হৈছে। লগতে আমাৰ ৰাম দৰবাৰ আৰু শ্ৰী হনুমানজীৰ যিটো মুখ্য দৰজাৰ গোটেই লকবিলাক ভাঙি আৰু আমাৰ যিটো হেৰি আছিলে আপোনাৰ দানপাত্ৰৰ গোটেই পইচাখিনি নিছে, কইনছবিলাক থৈ গৈছে, কিন্তু গোটেই যিটো নোটছ আছিল, কাৰেঞ্চি আছিল সেইখিনি লৈ গৈছে। লগতে আমাৰ যিটো পঞ্চমুখী বালাজীৰ যিটো আৰতিৰ নতুনকৈ অনা হৈছিলে এইটো ৰূপৰ আৰতিৰ যিটো সামগ্ৰী সেইখিনি লৈ গৈছে। আটাইতকৈ ডাঙৰ কথা যে আমি আজি মৰ্মাহত হৈছোঁ, বহুত ক্ষোভ আছে মনত যে আমি আমাৰ অসমৰ যিটো এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ থাকে স্মাৰ্ট পুলিচ, আমাৰ স্মাৰ্ট পুলিচ হৈ আছে, হৈ থকাটো ডাঙৰ কথা নহয়, কিন্তু তেওঁলোকক এক ঘণ্টা ধৰি আমি ফোন মাৰি আছোঁ, চবৰে মোবাইল চুইচ অফ। হনুমান মন্দিৰত হ'ল এতিয়া বৰ বেয়া লাগিছে, ইমান হেৰি থকাৰ পিছতো আছে তালা ভাঙি মূৰ্তিবিলাক লৈ গ'ল, টকা পইচা চব লৈ গ'ল ৰাতিপুৱা। আৰু আমি থানাত আমি জনাইছোঁ, এতিয়া থানাৰ মানুহ আহিছে, আমি এইটো বুজিম কেনেকৈ বস্তুটো হ'ল, আৰু আমি হেঁচা দিম যে এই চুৰবিলাক যিবিলাক কৰিছে সেইবিলাক ওলাব লাগে।